কি বনাইছা পিঠাই হয় পিঠাটোৰ নামটো নাই মানে পিঠাটোৰ নামটো নাই মানে কিন্তু এইফালে এইফালে ঘাটি থৈছে এইফালে বনাই আছে ন লগত গীতেশ্বৰ দাপ দিছা ন হেল্ল' গাইজ এটা সৰু ভিডিঅ' লৈ পুনৰ আহিছোঁ আপোনালোকৰ সন্মুখলৈ আৰু ভিডিঅ'টো বিশেষ তেনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ নহয় তথাপিও আৰু শ্বেয়াৰ কৰিলোঁ আপোনালোকলৈ বুলি আৰু চাব ভিডিঅ'টো আশা কৰিলোঁ আৰু এইফালে আমাৰ মানুহগৰাকীয়ে মই অকণ বাহিৰত ৰখিছিলোঁ এনেকৈয়ে গৰমত উপায় নাই সেয়েহে মানে অলপ চাহ লৈ পেলাই এইখিনিতে ৰখি আছিলোঁ মানুহগৰাকীয়ে গৰম গৰম মালপোৱা বনাই আছে আৰু মালপোৱা ইমান ধুনীয়াকৈ বনাই আছে নহয় সেয়ে মানে অকণমান ভিডিঅ'টো কৰিলোঁ আৰু শ্বেয়াৰ কৰিলোঁ আৰু ভাল লাগিছে আৰু মই টেষ্টো কৰিলোঁ এটা যথেষ্ট ভাল লাগিলে খাই পাই আৰুনো কি দুপৰীয়া দুপৰীয়া নহয় এক্সোৱেলি ৰাতিপুৱা মানে ব্ৰেকফাষ্টৰ সময়ত বনাইছিলে এয়া আৰু যিহেতু ছানদে হয় আজি দেওবাৰ হয় এই উপলক্ষে ঘৰতে আছোঁ যেতিয়া আচলতে ঘৰতে থকা নাই দেই ঘৰতে আছোঁ বুলি ক'লে মিছা এটা কৰা হ'ব কিয়নো ল'ৰাটো আৰ্ট স্কুল লৈ যোৱা হৈছিলে মই অলপ বজাৰ কৰিলোঁ আৰু মানুহগৰাকী আছিল দোকানত তাৰপিছত থাকিলোঁ মই দোকানত আৰু তাৰো তিনি বজাৰ লগে লগে দোকান বন্ধ কৰা হ'ব বন্ধ কৰি পেলাই ঘৰত খাবলৈ যাব লাগিব আৰু কিন্তু এইফালে আৰু আমাৰ মানে ঘৰৰ ৰুমৰ কাষতে মানে কাষতেও মানে আজি বোলে তেল পিঠা পুৰিছিলে তেল পিঠা পুৰিছিলে নিমখৰ তেল পিঠা পুৰিছিলে আৰু নিমখৰ তেল পিঠা খাবলৈ আমাক মা মাতিছিলে নহয় চাহ খাব মাতিছিলে ৰাতিপুৱা সময়ো গ'লোঁ একো ঘৰতে খাই উঠি আকৌ একাপ চাহ খালোঁ তাৰপিছত আৰু সেনেকৈ আৰু কেনেকৈ বনাইছিলে খালোঁ আৰু এইফালে আছিলে ফিংগাৰ পাপৰ সৰু সৰু ফিংগাৰ পাপৰ হয় অঁ বাইদেউ এইবোৰ ৰিং পাপৰ পুৰিছিলে ফিংগাৰ পাপৰ গুইছে হয় সৰু সৰু যে পাপৰবিলাক কি পাপৰ আৰু ফিংগাৰ পাপৰ অঁ মই নাজানো নহয় ৰিং পাপ মানে ফিংগাৰ পাপৰ আকৌ এইবিলাক ফিংগা পাপাৰ ৰিং পাপৰ কি কি পইচা পইচা খাবলৈ দিব আজি এই অপেক্ষাতো চাম বুলি নিমখৰ পিঠা খাই ভাল লাগে জল্দি সদায় হজম হয় এইফালে দুপৰীয়া ভাত হৈ গ'ল আৰু ভাতখিনি খাই লওঁ ভাতখিনি খোৱাৰ পিছতে আৰু কি কৰিম পিছৰ কামবিলাক তেতিয়া প্ৰথমে খাব লাগে পেট মানে পেট পূজা কৰিব লাগে আৰু যোন ভাত অকল মোকে দিছা নেকি তোমালোকে নোখোৱা নে কি নাই যে অকল মোকে দি আছা ভাত ইয়াতে বাঢ়ি আছো খাই লওক অঁ আনা লগতে খাওঁ জিম্বাৰ এফালেচোন আহা এফালে আহা ব্ৰাউনী অ ব্ৰাউনী ৰিয়ান তুমি কি কৰিছা